নমস্কাৰ বন্ধুসকল, শেহতীয়াকৈ হ'লেও সকলোলৈ দেৱালী অৰ্থাৎ দীপাৱলীৰ শুভেচ্ছা থাকিল। আশা কৰোঁ সকলোৰে ভালে ভালে দেৱালী পাৰ হৈছে। জুবিন দা আৰু বৌৰ এইবাৰ দেৱালী অতিকৈ সুকীয়া। তেওঁলোকৰ ভতিজাক কণমানি মিচিকি তেওঁলোকৰ সৈতে প্ৰথম দেৱালী এইবাৰ মিচিকি ভালে পাৰ হ'ল আৰু তেওঁলোকে কেনেদৰে আনন্দ মুহূৰ্ত দেৱালী পালন কৰিছে সেয়া কণমানি মিচিকি ফটো আকাৰে আমি কিছুমান চাওঁ হৈছে। কণমানি মিচিকিয়ে বৰদেউতাক বৰমাকৰ সৈতে আৰু কেনেদৰে আছে কণমানি মিচিকিক লৈ দেৱালীত আমি চাওঁ আহক। আনন্দৰ আৰু আশা কৰোঁ এই পোহৰৰ উৎসৱে সকলোকে পোহৰাই তুলিছে ইমান ধুনীয়াকৈ আৰু আগলৈও যাতে মিচিকি এনেদৰেই পোহৰাই থাকে নিজৰ জীৱনটো হেঁচে। আৰু কণমানি মিচিকিলৈও দেৱালীৰ শুভেচ্ছা থাকিল। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, জীৱনটো যেন আৰু আনন্দ।